हाउ टू लूज वेट বা ওজন কেনেকৈ কমাব লাগে যদি কাৰোবাক সুধে আপোনালোকক আপোনালোকক আনসার দি দিব যে এক্সারসাইজ কৰিব লাগে আৰু খোৱাটো কন্ট্রোল কৰিব লাগে বা কিছুমানে কয় ডাইটিং কৰিব লাগে বা আগতে বেছি আছিল ডাইটিংৰ কনসেপ্ট আজিকালি মানুহে বুজি পাইছে যে ডাইটিং একচুয়ালি ডাইটিং নহয় মানে ব্যালেন্স খানা খাব লাগে বা ফেটি বস্তু বেছি খাব নালাগে বাহিৰা বস্তু বেছি খাব নালাগে আমাৰ ইয়াতে এটো কনসেপ্ট আছে কি ভাত বেছি খাব নালাগে सो जाना सबे जाने कि तथापि वेट रिड्यूस देखा ना जाए मैं वेट कमा बहुत कम मानुरे देखा गई है मैंने वेट कमी लॉकडाउन टाइम इतना कार्फ्यू चलार टाइम देखा गई है मानु रास्ता पूरा वॉकिंग साइक्लिंग सो हेल्थ कॉन्शियस तो मानु तथापि कि है वेट तैने कमा ना बहुत देखी वेटर मैंने क्या मैं कमको खाँ तथा मोर वेट बाढ़ एक्सरसाइज और कम खाना खुआर बाहिरे और एक बेसि इम्पर्टेन्ट कथा आसे डाइटिंग और एक्सरसाइज बेसि इम्पर्टेन्ट हल मेन्टली प्रिपेयर हम लगे किसुमान डाइटिंग स्टार्ट कर दस बार दिन डाइटिंग कर पीछे कंट्रोल जी खुआ कंट्रोल कर कंट्रोल तो कर पीछे पीछर पिने कंट्रोल नारे सो मेन्टली जो प्रिपेयर है जे मैं जनेके होले मैं कंट्रोल करूँ खुआ तो तीयह मानने वेट रिड्यूस है और एक्सरसाइज एने देखा गई है जैसे लॉकडाउन खत्म हम नाइबा कर्फ्यू जितना शेष हम मानुबूर एक्सरसाइज कर जी स्पीड जी जोश सीट कमी जा रास्त वॉकिंग साइक्लिंग इन देखा पा ना जा बसों तेने लॉकडाउन टाइम एक्सरसाइज कर मानु बेसि कि लॉकडाउन उठी जो पीछे अलग नॉर्मल हम धरी एक्सरसाइज कर मानु वॉकिंग कर मानु कमी गई सो मेन्टली फर्स्ट प्रिपेयर हम लगे जो अपनी मेन्टली प्रिपेयर आसे जो मैं एक्सरसाइज कन्टिन्यू राखीम मोर खुआ तो मैं कंट्रोल करे वेट लूज कर पारे एटु भिडियोत मैं दुखन किताबर किसुमान सामारी लैछो एखन होल डोंट लूज योर माइंड लूज योर वेट सो राइटर होल रुजोता तेखेत होल कि करीना कपूरर डाइटिशियन है आरो आमी जानू जे करीना कपूर फेमस हुइछिल एटा टाइम जीरो फिगर कारणे सो एखेते आसिल मेन डाइटिशियन जुने करीना कपूरर वेट लस कराय जीरो जीरो फिगर बनवात हेल्प करिछिल सो गोटे किताबखनर जदि आपुनि पढ़िब बिचार किताबखन पढ़िब पारे केटामान पॉइंट मैं जस्ट लिखि लैछो एकेटा पॉइंट मैं डिस्कास करिम प्रथम पॉइंट तो दिसिले कि वेक अप अर्ली विथ द सन सूर्य जेतिया उदय है हेतु टाइमते उठिब लागे किन्तु साबो गले आजिकालिर लाइफस्टाइल तो जेनेकवा होइसे मानुबुर सूर्यर लगत उठाटो दूरर कथा आठटा नटा लैके हुइये थाके किसुमान लॉकडाउन टाइम देखा गई है अफिश ना सो दोपरिया बारटाले शु थे सो हेटूत मैंने चाह लगे मेन्टली प्रिपेयर हम लगे सोकाले उठ लगे सोकाले नुठिले एटलिस्ट आगते जी टाइम उठी तक पारे आधा घंटा कम से कम एक घंटार आगत उठ लगे धरक आगते अपनी उठी सतटा बजा कल स्टार्ट कर छा बजा जो छटा उठी से पाँचा उठ पाँचा उठिल साढ़े चार जी टाइमिंग थे रात उठी मेडिटेशन एक्सरसाइज वॉकिंग कारण विराट भल स्टार्ट मानने रात हर लगे चकू मेलारे बहुत हेबिट थे कि मोबाइल तो चाय मोबाइल नोटिफिकेशन सोशल मीडिया फेसबुक इन्स्टाग्राम व्हाट्सएप क्या आगी सीट नक जो उठी दुग्लास गरम पानी खाए बेसि भल मुख नुधवे जो डायरेक्ट गरम पानी कुहुमिया गरम पानी जो खाए पेटर कारण भल है और मुखत किसुमान एक्चुअली गुड बैक्टेरिया थके जी डाइजेशन बहुत हेल्प करे हेतु कारण भल और उठिए डायरेक्ट मुख हाथ धुई चाह खाब नालागे कारण चाहे कि मेटाबलिज्म तो स्लो कर दिए आमार हेबिट आसे मोरो हेबिट आसे खुआ पुआ उठिए आमी डायरेक्ट मुख हाथ धुई चाह खाओ सो चाह खुआर खलनी उठी विदिन टेन मिनिट्स टोपनिर पर उठिए दस मिनिटर भितर एटा फ्रूट खाब पारे माने कल एटा खाब पारे नाइबा आपेल एटा खाले आमर सीजन एटा आम खाब पारे तो तेनेकुआ एटा फ्रूट माने जूस नहय डायरेक्ट होल फ्रूट एटा खाब पारे तार पिछत कोनोबाय जदि एक्सरसाइज करे एक्सरसाइज करिब पारे जदि एक्सरसाइज नकरे तेतिया होले मेडिटेशन योगा वॉकिंग जुने जी करे विदिन वन आवर टोपनिर पर धरक जदि छटा उठिसे विदिन वन आवर माने खातार आगते एटा हेवी ब्रेकफास्ट हबो लगे ब्रेकफास्टर मिनिंग टु इज आ ब्रेकफास्ट माने जेतिया आमी डिनार करू राति डिनारर पराय आमार नेक्स्ट जेतु मिल थाके
ব্ৰেকফাষ্টত আমি মৰ্ণিং যেতিয়া খাওঁ বহুত দীঘলীয়া এটা গেপ হৈ যায়, বডিটো বহুত ৰেষ্টত থাকে, আমাৰ গোটেই অৰ্গেনবোৰ ৰেষ্টত থাকে। সেইটোৰ কাৰণে কি হয়, যদি আমি চাহ খাই দিওঁ অৰ্গেনবোৰ হঠাৎ বহুত এক্টিভ হ'ব হ'ব ধৰে। ছ' তেনেকুৱা মানে এটা বহুত বেছি ডিফাৰেঞ্চ পোৱাতকৈ যদি ফ্ৰুটছ এটা ষ্টাৰ্ট কৰে তেতিয়া শ্ল'লি এক্টিভেট হ'ব ধৰে। তাৰপিছত যেতিয়া হেভি ব্ৰেকফাষ্ট কৰা যায়, হেভি ব্ৰেকফাষ্টে কি কৰে, হেভি ব্ৰেকফাষ্টে আমাক এনাৰ্জি দিয়ে বাকী মানে গোটেই দিনটো চলিবৰ কাৰণে। যিহেতু তেখেত নৰ্থ ইণ্ডিয়ান হয় আৰু বাহিৰত কি হয় ধোচা পোহা তেনেকুৱা ধৰণৰ ডিছেছ বেছি চলে, ছ' কিতাপখনত ইয়াতে পৰঠা বা পোহা ইডলি ধোচা তেনেকুৱা ধৰণৰ কথা লিখা আছে। ছ' নিজৰ হিচাপত ডায়েটটো নিজে বনাই ল'ব পাৰে, এগ কণীৰ ডিছ খাব পাৰে। আৰু কি হয়, ৰাতিপুৱা ব্ৰেকফাষ্টটো যদি হেভি হয় বা হেল্ডি হয় তেতিয়া কি হয় মেটাবলিজিক এজ, কিছুমান কি হয় আজিকালি 30 এজ হয় কিন্তু দেখা তেনেকুৱা লাগে যে 40 এজৰ হয়। ছ' লাগাতকৈ বয়সতকৈ একচুৱেল যিটো বয়স তাতকৈ বেছি এজেড দেখা পায়, বয়সীয়াল দেখা পায়। যদি ব্ৰেকফাষ্টটো ভাল হয় তেতিয়া কি হয় সেই মেটাবলিক এজটো কমি আহে, লগতে এজিং কমি যায়, স্কিনৰ যিটো কোৱালিটি থাকে স্কিন কোৱালিটি ভাল হ'ব ধৰে। আজিকালি স্কিনৰ বেমাৰ বহুত বেছি হ'ব ধৰিছে। ছ' ৰাতিপুৱা উঠি আকৌ সেয়া 2 গিলাচ পানী, হেভি ব্ৰেকফাষ্ট বা ষ্টাৰ্টিং 10 মিনিটছ এটা ফ্ৰুটছ এটা তেনেকুৱা খালে কি হয় স্কিনৰ কাৰণেও ভাল হয়। দিনটোত যিটো ভোক লাগি থাকে, কিছুমানৰ এনেকুৱা থাকে 2-3 ঘণ্টাৰ মূৰে মূৰে বহুত ভোক লাগে, সেই ভোকটোও কণ্ট্ৰল হয়। যদি ফাইবাৰ ইনক্লুড কৰিব পাৰে, যেনেকুৱা কৰ্ণফ্লেক্স আছে, অ'টছ আছে, মিল্ক এণ্ড নাটছ তেনেকুৱা ইনক্লুড কৰিব পাৰে। কিছুমান এতিয়া ধৰি লওক কোনোবা এনেকুৱা থাকে যে যাৰ অফিচতে ব্ৰেকফাষ্ট হয়, টিচাৰ্ছ কিছুমান আছে, টিচাৰ্ছৰ কি হয় ৰাতিপুৱা উঠি ডাইৰেক্ট স্কুল যাব লগা হয়, ব্ৰেকফাষ্টৰ তেনেকুৱা হেভি ব্ৰেকফাষ্ট কৰাৰ টাইম নাথাকে, তেতিয়া অফিচত একচুৱেলি ব্ৰেকফাষ্ট কৰিব লাগে বা লৈ যাব পাৰে টিফিন প্ৰিপেয়াৰ কৰি, তেতিয়া তাতে তেতিয়া ছেণ্ডউইচ নাইবা ৰোল তেনেকুৱা ধৰণৰ বস্তু বনাব পাৰে। কোনোবাই যদি মাল্টিভিটামিন খায়, ৰাতিপুৱাৰ ব্ৰেকফাষ্টৰ টাইমত মাল্টিভিটামিন খোৱাটো ভাল, দিনটোৰ কাৰণে চলি যায়। আজিকালি আমাৰ মিনাৰেলছ বা ভিটামিন যিমানখিনি আমাক একচুৱেলি বডিত লাগে খোৱাৰ পৰা আমি সিমানখিনি ফুলফিল কৰিব নোৱাৰোঁ, সেইকাৰণে মাল্টিভিটামিন ছাপ্লিমেণ্টটো মই ছাপোৰ্ট কৰোঁ, যে মাল্টিভিটামিন ছাপ্লিমেণ্ট দিনত এটা হ'লেও এটলিষ্ট খাব পাৰে। আৰু যদি বহুত বেছি জলদি থাকে, ছাপ'জ ৰাতিপুৱা উঠি ইমান টাইম পোৱা নাযায়, তেতিয়াহ'লে মিল নাম্বাৰ 1 মানে যিটো অকল এটা ফ্ৰুট আছিলে সেই এটা ফ্ৰুটটো স্কিপ কৰি ছেকেণ্ড যিটো হেভি ব্ৰেকফাষ্ট মিলটো হয় সেইটো ল'ব পাৰে। কিন্তু 1টো স্কিপ কৰিলেও নাম্বাৰ 2 যিটো ব্ৰেকফাষ্ট সেই ব্ৰেকফাষ্টটো স্কিপ কৰিব নালাগে। থাৰ্ডলি হ'ল কি, এভৰি 2 আৱাৰ্ছ মানে প্ৰত্যেক 2 ঘণ্টাৰ মূৰে মূৰে খাব লাগে। এইটো বহুত অড নহয়নে, কিতাপখনত কোনোবাই যদি ৱেইট কমাব বিচাৰে আমাক কোৱা যায় যে কমকৈ খাব লাগে, কিন্তু কিতাপখনত লিখা আছে কি 2 ঘণ্টাৰ মূৰে মূৰে খাব লাগে। একচুৱেলি কি হয়, যেতিয়া আমি বহুত বেছি গেপ দি দিওঁ বডিয়ে কি ভাবে যে আমি মেবি আমি ফুড নাপাম, বডিটো ভাবে যে খোৱা বস্তু চাগে নাপাম, সেইটো কাৰণে কি হয় বডিয়ে ফেটছবোৰ ষ্ট'ৰ কৰি থৈ দিয়ে, যাতে যিটো টাইমত বডিক এনাৰ্জি লাগে সেই এনাৰ্জিবোৰ ফেটছৰ পৰা ল'ব ধৰে। ছ' সেইটো হেবিট হৈ যায় বডিৰ, তেতিয়া কি হয় ফেটছবোৰ ষ্ট'ৰ কৰিব ধৰে বডিত। আৰু সদায় ফেটছবোৰ ফাৰ্ষ্টতে স্কিনত ষ্ট'ৰ হয়, তাৰপিছতহে ষ্টমাকত বেলি ফেটছ হিচাপে জমা হয়। বেলি ফেট যদি বাঢ়ে তাৰ পৰাই নেক্সট ফেটছ জমা হয় লিভাৰত। ছ' অৰ্গেনবোৰত যদি ফেটছ জমা হ'ব ধৰে তেতিয়াহ'লেতো অলপ ছিৰিয়াছ মানে কণ্ডিশ্যন হোৱাৰ চান্স থাকে। ছ' যদি ফেট বাৰ্ণিং লাঞ্চ থাকে, মানে মেইনলি লাঞ্চ একচুৱেলি কিতাপখনৰ মতে 11টাত কৰিব দিছে, কিন্তু 11টাত যদি পছিবল নহয় তেতিয়াহ'লে 12টাৰ ওচৰত হ'লেও যিটো প্ৰি লাঞ্চ থাকে সেই লাঞ্চটো কৰি ল'ব লাগে। আৰু ইয়াতে কি কি দিছিলে অপশ্যনছ, পোহা উপমা ভেজিটেবল, মানে ভেজিটেবলছবোৰ আমি ধৰক তিয়ঁহ গাজৰ বীট তেনেকুৱা ধৰণৰ কাটি পিনে কিছুমানে বইলো কৰি লয়, বইল কৰি পিনেও খাব পাৰে। ইডলি ধোচা পৰাঠা গ্ৰিল ছেণ্ডউইচ কোকোনাট ৱাটাৰ লাচ্চি পিনাট চীজ দৈ, তাৰপিছত চয়াবিন খাব পাৰে, বইল এগ ল'ব পাৰে, অমলেট ল'ব পাৰে, কিছুমানে প্ৰটিন বাৰ লৈ যাব পাৰে, স্প্ৰাউট লৈ ল'ব পাৰে। ঘৰত থাকিলেতো ঠিকে আছে, কিছুমান ইয়াৰে বস্তু কি হয় আপুনি নোট ডাউন কৰি ল'ব পাৰে আৰু অফিচ যোৱাৰ টাইমত তেনেকুৱা এটলিষ্ট অলপ টিফিনত লৈ যাব, কাৰণ বহুত বেছি গেপ হৈ গ'লেও কি হয় ৱেইটটো বাঢ়ে। অফিচত যদি কিছুমানে ৰাতিপুৱা 9-10টাত গৈ পায়, 12-1 বা কিছুমানে 2 লাঞ্চ কৰে, আকৌ ঘৰত আহি পিনে কৰে, ছ' গেপটো বহুত বেছি হৈ যায়। তেনেকুৱা গেপ হ'লেও ৱেইট বাঢ়ে। টোষ্ট লৈ যাব পাৰে, পিনাট বাটাৰ নিব পাৰে, তেনেকুৱা টিফিন প্ৰিপেয়াৰ কৰি পিনে লৈ যাব পাৰে। খোৱাৰ
খোৱাৰ টাইমত এটা নিয়ম কৰিব লাগে যে ক্ৰছ লেগ আগতে কি আছিল তলত খাইছিলে তলত পাতি পাৰি পিৰা পাৰি তেনেকৈ ক্ৰছ লেগ কৰি পিনে খাইছিলে বাট আজিকালি আমাৰ হেবিট কি হয় আমি ডাইনিং টেবুলত খাওঁ যিটোৰ কাৰণে কি হয় ডাইজেশ্যন প্ৰব্লেম একচুৱেলি তাতেও থাকে তেনেকৈ ডাইনিং টেবুলত খালেও মানে ডাইজেশ্যনৰ প্ৰব্লেম আহে কিন্তু যদি ক্ৰছ লেগ কৰি খায় মানে এতিয়া অফিচতো কোনো তলত বহিব নোৱাৰে ভৰি দুখন ওপৰত অলপ উঠাই ল'ব পাৰে চেয়াৰতো বহাই ল'ব পাৰে বা ভৰি দুখন অলপ যদি ওপৰত লৈ লয় যাতে পেটত প্ৰেছাৰ পৰে তেনেকৈ খালেও ডাইজেশ্যনটো ঠিকে থাকে আৰু ইয়াতে দুপৰীয়া টাইমত মানে লাঞ্চৰ টাইমত কোনোবা যদি অমেগা থ্ৰী ছাপ্লিমেণ্ট ল'ব বিচাৰে তেতিয়াহ'লে অমেগা থ্ৰী ছাপ্লিমেণ্ট দুপৰীয়া টাইমত খাব পাৰে কফি টি বা কফি বা চাহ তেনেকুৱা কেতিয়াও খাব নালাগে খালী পেটত খাব নালাগে এচিডিটিৰ চান্সেছ থাকে আৰু খুব বেছি মানে কিতাপখনৰ মতে দুকাপ খাব লাগে মই এজন ডক্টৰৰ পৰা পাইছিলোঁ কালিক ডক্টৰ এজনৰ পৰা পাইছিলোঁ যে তেখেতৰ মতে চাৰি কাপ দিনটোত চাৰি কাপহে চাহ খাব লাগে ইয়াতে আৰু এটা কথা কৈ দিওঁ কাৰোবাৰ যদি থাইৰয়ডৰ প্ৰব্লেম আছে আৰু যদি কফি বা চাহ তেনেকুৱা খাই আছে তেতিয়াহ'লে থাইৰয়ডৰ প্ৰব্লেম কেতিয়াও ভাল নহয় এনেও এলোপেথীৰ মতে কোৱা যায় যে থাইৰয়ড কেতিয়াও ভাল নহয় বাট আয়ুৰ্বেদিক আৰু হোমিঅ'পেথীৰ মতে থাইৰয়ড একচুৱেলি কিউৰেবল ডিজিজ হয় কাৰণ সেইটো এটা ইমবেলেঞ্চ হয় হৰ্মন এটা ইমবেলেঞ্চ হৈ যায় থাইৰয়ডৰ ভিডিঅ' বাৰু কেতিয়াবা বনাম নেক্সট কেতিয়াবা বনাই দিম কিন্তু থাইৰয়ডৰ প্ৰব্লেম যদি আছে চাহ ট'টেলি এভইড কৰিব লাগে যদি চাহ খায় তেতিয়াহ'লে থাইৰয়ডৰ প্ৰব্লেম ছল্ভ নহয় গ্ৰীণ টি বা গ্ৰীণ কফি খাব পাৰে যদি লাঞ্চ মিটিং থাকে কিছুমান কৰ্পৰেট অফিচত কেতিয়াবা মিটিঙো থাকে লগতে লাঞ্চো থাকে আৰু ৰেষ্টুৰেণ্ট যোৱাৰ লগে লগে আনহেল্ডি ফুড খোৱা যায় ৱেইট বাঢ়িব তেতিয়া কি কৰিব পাৰে ৰেষ্টুৰেণ্টত যোৱাৰ দুঘণ্টা আগত নাইবা জাষ্ট এঘণ্টা আগত আপুনি আপোনাৰ টিফিনটো খাই ল'ব তেতিয়া কি হ'ব ৰেষ্টুৰেণ্টত গৈ মিটিঙত আপোনাৰ বেছি অ'ভাৰ খোৱা নাযায় কণ্ট্ৰল হয় যদি ষ্ট্ৰেছফুল ডে থাকে তেতিয়াহ'লে কাৰ্ব ৰিচ য'ত কাৰ্বহাইড্ৰেট বেছি থাকে মানে আজিকালি এনেও ষ্ট্ৰেছৰ বা টেনশ্যনৰ টাইমে চলি আছে তেনেকুৱা টাইমত কি কৰিব পাৰে কাৰ্বহাইড্ৰেট য'ত বেছি থাকে তেনেকুৱা ধৰণৰ খানা খাব পাৰে কিন্তু বহুত বেছি কাৰ্বহাইড্ৰেটছ খালেও শকত হোৱাৰ চান্সেছ থাকে চ' যিমান পাৰে কোৱাণ্টিটিটো কমাই দিব নেক্সট আহি পৰে ডিনাৰ বুলি কোৱাৰ লগে লগে আমি ডিনাৰ আমাৰ সদায় 10টা চাৰে 10টা 11টা বা কিছুমানৰ আৰু দেৰিকৈ হয় কিতাপখনৰ মতে যেতিয়া সূৰ্য অস্ত হয় যেনেকুৱা ছানছেট 6টা বজাত হয় 6টা বজাৰ পৰা দুঘণ্টাৰ ভিতৰত উইদিন 2 hours মানে ডিনাৰটো কৰি ল'ব লাগে একচুৱেলি প্ৰচেছটো এনেকুৱা থাকে সূৰ্য যেতিয়া উঠি আহে তেনেকুৱা টাইমত আমাৰ ডাইজেশ্যনটো লাহে লাহে হাই হৈ যায় আৰু যেতিয়া সূৰ্যটো লাহে লাহে ডুবিব ধৰে তেতিয়াহ'লে ডাইজেশ্যনটো আমাৰ লাহে লাহে কমিব ধৰে চ' যেতিয়া আমি গধূলি যেতিয়া চাপ'জ ছানছেট হৈ গ'ল 6টা বজাত সূৰ্য ডুবিলে আমি খাওঁতে 10টা বাজিলে তেতিয়া কি হয় 4.5 ঘণ্টাৰ পিছত সিমান এটা ডাইজেশ্যন নহয় আৰু ডাইজেশ্যন নোহোৱা লৈ কনষ্টিপেশ্যনৰ প্ৰব্লেম আহে আৰু ৱেইটো গেইন হয় আমি এইটো জানো যে ৰাতি বেছিকৈ খালে আমাৰ ৱেইট গেইন হয় কিন্তু কিয় হয় একচুৱেলি ছানৰ লগত ৰিলেটেড হৈ আছে আৰু প্ৰায় দেখা গৈছে যে ফেমিলি একেলগে খানা যিটো খায় ডিনাৰত খায় একেলগে খোৱাৰ কামটো কৰিবলৈ একচুৱেলি ব্ৰেকফাষ্টত আৰু ডিনাৰ যিটো থাকে ডিনাৰটো সোনকালে খাব লাগে আৰু এইটোও দেখা গৈছে যে মাছে মাংস কণী মেইনলি ডিনাৰত খোৱা যায় চ' ডিনাৰটো যিমান পাৰে 8টা বজাৰ আগত খাব লাগে কাৰণ সেইটো টাইমত ডাইজেশ্যন বহুত ভাল থাকে কিন্তু কিছুমানৰ অফিচ 8টালৈকে অফিচতে থাকে তেতিয়া কি কৰিব তেতিয়াও অফিচত ডিনাৰৰ কাৰণে এটা টিফিন এক্সট্ৰা ৰাখিব পাৰে এতিয়া বহুতে ভাবিব পাৰে ইমানকেইটা টিফিন অফিচতে লৈ যাম যদি হেল্থ যদি আপুনি বিচাৰে সিমানখিনিতো কৰিব লাগিব আৰু ফাৰ্ষ্টতে কৈছিলোঁ ভিডিঅ' যে মেণ্টেলি ৰেডি থাকিব লাগিব যদি ৱেইট ৰিডিউচ কৰিব বিচাৰে চ' মেণ্টেলি প্ৰিপেয়াৰ এইবোৰে ৰিজন আছিলে যে টিফিন অফিচত লৈ যাব লাগিব ঘৰৰে খানা খাব লাগিব বাহিৰত খোৱাটো যদি বেছি কৰে তেতিয়াহ'লে ৱেইটটো গেইন হ'ব নিউট্ৰিশ্যনছবোৰ কি হয় নিউট্ৰিশ্যন ভৰা টিফিন হ'ব লাগে আৰু টিফিন মানে যদি অফিচতে আপোনাৰ 8টা বা 9টা বাজি যায় তেতিয়াহ'লে 6টা বা 7টাৰ ভিতৰতে আপোনাৰ টিফিনটো খাই ল'ব ঘৰত আহি পিনে 9টামান বজাত কিবা লাইট খাব পাৰে নাইবা অফিচ এৰাৰ আগে আগে অফিচৰ পৰা ওলোৱাৰ আগতে তেতিয়াও টিফিনটো খাই ল'ব পাৰে নাইবা কি হয় কেতিয়াবা ঘৰত যেতিয়া আহি পায় বহুত বেছি গেপ হৈ যায় খোৱা নাযায় যদি অফিচত নাখায় তেতিয়াহ'লে ঘৰত আহি সেইটো টাইমত বেছিকৈ খোৱা যায় অ'ভাৰ ইটিং হৈ যায় মানে আমাৰ পেটৰ যিমানখিনি জাগা থাকে বা পেটৰ যিমানখিনি কেপাচিটি থাকে তাতকৈ বেছি খোৱা যায় অ'ভাৰ ইটিং হ'লেতো ৱেইট বাঢ়িব চ' 7টা 6টা বজাতো ৰুটি ৰোল খাব পাৰে ভেজ পনীৰ সেইটো টাইমত আপুনি অমলেটো খাব পাৰে চ' তেনেকুৱা জাষ্ট মই এটা অ'ভাৰভিউ এটাহে দিছোঁ গ্ৰিল ছেণ্ডউইচ খাব পাৰে স্প্ৰাউট খাব পাৰে মানে মুখটো ভিজাই থ'লে যেতিয়া গজালি ওলায় তেতিয়া খাব পাৰে দৈ মিক্স কৰি খাব পাৰে তাতে
কৰ্ণফ্লেক্স খাব পাৰে, ব্ৰাউন ৰাইচৰ খিচাৰি বনাই খাব পাৰে, পনীৰৰ লগত নাইবা এক বাতি ডালিও খাব পাৰে ঘৰত আহি পিনে। তেনেকৈও মানে কি হয়, আমি খোৱাটো যেতিয়া আমি অলপ গেপ দি খাই থাকোঁ তেতিয়াহ'লে আমাৰ ভোকটো বেছি নালাগে, তেতিয়া অ'ভাৰ ইটিঙো নহয়। আৰু অ'ভাৰ ইটিঙো এটা মেইন ৰিজন হয় ৱেইট বঢ়াৰ কাৰণে। ৰাতি যদি টোপনি যোৱাৰ আগতে, খোৱাৰ আগতে এঘণ্টা আগত দুঘণ্টা আগত এগিলাচ গাখীৰো খাব পাৰে। গাখীৰবোৰ কি হয়, শ্ল' ডাইজেশ্যন হয়, তো গোটেই ৰাতি আমাৰ বডিক এনাৰ্জি দি থাকে। ৰাতিপুৱা উঠিলে আমি বহুত এনাৰ্জেটিক ফিল কৰোঁ, কেতিয়াবা ৰাতিপুৱা উঠি বহুত লেজি ফিল কৰোঁ। চ' সেই লেজি ফিলৰ পৰা যদি বাচিব লাগে তেতিয়াহ'লে গাখীৰ এগিলাচ খাব পাৰে। এইটোতো কণ্ডিশ্যন আছে, কি হয় কিছুমানৰ গাখীৰৰ পৰা গেষ্ট্ৰিক হয়, যদি আপোনাৰ তেনেকুৱা কণ্ডিশ্যন আছে তো গাখীৰ খাব নোৱাৰে। বাট যদি গেষ্ট্ৰিকৰ প্ৰব্লেম নাই, গেষ্ট্ৰিকৰ কোনো তেনেকুৱা ধৰণে ইছ্যু নাই, তেতিয়াহ'লে এগিলাচ গাখীৰ খাব পাৰে। আৰু এগিলাচ গাখীৰ পূৰা এটা ভাতৰ সমান, মানে আমি ভাত খোৱাৰ টাইমত যিমানবোৰ চব্জি দালি লৈ পিনে এটা খানা হিচাপত যদি ধৰোঁ, তেতিয়াহ'লে এগিলাচ গাখীৰ তেনেকুৱা এটা খানা হিচাপত ধৰা যায়। 9টা বজাত আকৌ সেই তেনেকুৱা ভেজ চালাড খাব পাৰে, তিয়ঁহ গাজৰ বিট এইবোৰ কাটি লৈ পিনে চালাড চিষ্টেমত খাব পাৰে, দালিৰো চব্জি খাব পাৰে অকল, নাইবা চুপ বনাই খাব পাৰে, গ্ৰিল ভেজিটেবলছ থাকে গ্ৰিল কৰি পিনেও খাব পাৰে। সেইটো টাইমত কাৰ্বছবোৰ এভইড কৰিব লাগে। ভাত বহুতে জানে যে ৰাতি ভাত নাখায় ৰুটি খায়, বাট ৰুটিও এটা কাৰ্বহাইড্ৰেটছে হয়, ৰুটি খালেও ৱেইট বাঢ়াৰ চান্স থাকে। আৰু কাৰ্বহাইড্ৰেটছ হ'ল নুডল, পাস্তা, হোৱাইট ৰাইচ, বিস্কুট, পেনকেক, এইবোৰ চবতে কাৰ্বহাইড্ৰেটছ থাকে। টোপনি মৰা টাইমটো সদায় ফিক্স কৰিব লাগে, যদি 10:30 ছাপোজ শুইছে বা 11টাত শুইছে, 11টাৰ আগততো শুয়ে যাব লাগে। যদি 10:30 শুইছে আজি তেতিয়াহ'লে ডেইলি সেই একে টাইমতে ৰাখিব লাগে, টোপনিটো একে টাইমতে যাব লাগে। তেতিয়া কি হয়, বডি যিটো চাইকেল থাকে, বডি চাইকেলটো মেইনটেইন হৈ থাকে। আৰু বডি কি কৰে, ৰাতিপুৱা উঠাৰ টাইমত আমি দেখিম যে ৰাতিপুৱা বহুত ফ্ৰেছ ফিল কৰোঁ বা এনাৰ্জেটিক ফিল কৰোঁ, কিন্তু টাইমিংটো যদি চেঞ্জ হৈ থাকে কেতিয়াবা 10টা কেতিয়াবা 12টা কেতিয়াবা 1টা, তেতিয়াহ'লে সেই এনাৰ্জেটিক ফিল কৰা নাযায়, বহুত লেজি ফিল হয় ৰাতিপুৱা উঠি। তেনেকুৱা ধৰণৰ টোপনি যদি টাইমিঙত মানে টাইম মতে শুৱে তেতিয়াও ফেট বাৰ্ণিং হয়। শুই থকাৰ টাইমতো একচুৱেলি আমাৰ কিছুমান ফেটছ বাৰ্ণ হয়, আৰু এক্সাৰচাইজ কৰিলেও ফেটছ বাৰ্ণ হয় তেনেকুৱা। আৰু এটা টাইমতে বহুত বেছিকৈ খাব নালাগে, অলপ অলপকৈ খাওক, লগা হ'লে দুঘণ্টা একঘণ্টাৰ মূৰে মূৰে খাওক, কিন্তু বেছি বহুত বেছি গেপ নিদিব। নিমখটো বেছি খোৱাটোও বেয়া। মাহত এটা দিন বাছি ল'ব যে মাহৰ এটা দিনত, মাহৰ মাজত ছাপ'জ 15 তাৰিখে কি কৰিব পাৰে, উইথাউট এনি ছল্ট গোটেই দিনটো নিমখ নোখোৱাকৈ চাওঁ, নিমখ নোখোৱাকৈ চব্জি দালি যি আছে তেনেকুৱা নিমখ নিদিয়াকৈ খাওক। যেতিয়া টয়লেট যোৱা যায়, আজিকালি ৱেষ্টাৰ্ণ ষ্টাইলৰ টয়লেটবোৰ থাকে যিটো ইণ্ডিয়ান ষ্টাইলত হয়, ইণ্ডিয়ান ষ্টাইলত স্কোৱাট পজিশ্যনত যেতিয়া টয়লেট কৰা যায় তেতিয়া কি হয়, পেট ট'টেলি ক্লিয়াৰ হৈ যায়। কিন্তু যদি ৱেষ্টাৰ্ণ ষ্টাইলত টয়লেট কৰে তেতিয়াহ'লে কি হয়, কেতিয়াবা হয়তো পেট ক্লিয়াৰো নহ'ব পাৰে, অলপ ৰৈ যাব ভিতৰৰ পিনে। পেট ক্লিয়াৰ নহ'লেও ৱেইট বাঢ়া চান্সেছ থাকে, কাৰণ লিভাৰত ইছ্যু আহিব পাৰে, বহুত বেলেগ বেলেগ প্ৰব্লেম আহিব পাৰে, তেতিয়াও ৱেইট বাঢ়ি যোৱাৰ চান্স থাকে। আৰু কিছুমানে ভাবে নেক্সট মানডেৰ পৰা ষ্টাৰ্ট কৰিম, নেক্সট মাহৰ পৰা ষ্টাৰ্ট কৰিম, চ' ৰাইট টাইমৰ কাৰণে ৱেইট কৰাটো বাদ দিয়ক, আজিৰ পৰাই ষ্টাৰ্ট কৰক। যদি আপুনি ভিডিঅ'টো ৰাতি চাইছে তো ৰাতিৰ পৰাই ষ্টাৰ্ট কৰক, যদি ৰাতিপুৱা চাইছে তো আজি দিনটোত ডিচাইড কৰি লওক যে আজিৰ পৰাই মেণ্টেলি মই ৰেডি, মেণ্টেলি প্ৰিপেয়াৰ, মই ৱেইট লছ কৰিমেই। BMIটো চাই ল'ব, কিছুমান ফাৰ্মাচীত বা কিছুমান ডক্টৰৰ চেম্বাৰত থাকে মেচিন এটা য'ত আমাৰ একচুৱেল ৱেইট কিমান হ'ব লাগে, বডি ফেটছ কিমান আছে সেইবোৰ মেজাৰ কৰি ল'ব পাৰে। তেনেকুৱা জুখি পিনে চাব যে আপোনাৰ একচুৱেলি ৱেইট কিমান হ'ব লাগে আৰু কিমান কমাব লাগে বা কিমান বঢ়াব লাগে সেইটো চাই ল'ব। আৰু কিছুমানৰ মেডিকেল কণ্ডিশ্যনো থাকিব পাৰে, থাইৰয়ড থাকিলেও কিছুমানৰ ৱেইট বাঢ়ি যায়, চ' সেইটোও চাব। মেডিকেল কণ্ডিশ্যন থাকিলে ডায়েটটো একচুৱেলি বেলেগ হৈ যায়, মানে ডিজিজ হিচাপত একচুৱেলি ডায়েটটো দিয়া যায়। যদি পাৰে সৰু প্লেট এখন ল'ব, প্লেটখন বা যিখন বাচন থাকে সৰুকৈ ল'ব। কেতিয়াবা কি হয়, আমাৰ মাইণ্ডতো থাকি যায় যে প্লেটখনত যিমান দেখোঁ আমি যিমান পাওঁ গোটেই খাই দিওঁ, বাট অলপ পিছত ৰিয়েলাইজ হয় যে আমি বেছিকৈ খাই দিওঁ, মানে 10-15 মিনিটৰ পিছতহে ফিল হয় যে বেছি খোৱাটো বেছি হৈ গ'ল। চ' সেই সৰু প্লেট ল'ব, কম শ্ল'লি মানে চুইং, মানে চুবোৱাৰ টাইমত লাহে লাহে চুবাব, তেতিয়া কি হয় বহুত বেছি টাইম লাগে। আৰু টাইম যেতিয়া লাগে আমাৰ একচুৱেলি ফিল হয় যে কিমান মানে কিমান ভোক আছে বা কিমান ফিল আপ হৈছে, সেইটোৰ কাৰণে অলপ টাইম লাগে, পেটে আমাক ছিগনেল দিওঁতে বা ব্ৰেইনত ছিগনেলটো পোৱালৈকে অলপ টাইম লাগে। চ' শ্ল'লি খাওক, তেতিয়াহ'লে দেখিব যে বহুত বেছি অ'ভাৰ ইটিং নহয় তেতিয়া। আৰু পাৰিলে 80%, মানে পেটত যিমান জাগা থাকে তাৰে অকল 80% ফিল আপ কৰি পিনে খাওক, সেইটোৰো এটা কনচেপ্ট থাকে। 80% ফিল আপ কৰি খোৱাৰ পিছত আমাৰ পিছৰ পিনে ফিল হয় যে একচুৱেলি গোটেই পুৰা পেটটো ফিল আপ হৈছে। চ'
কিতাপখনৰ সামারি এআই আছিলে নিজে আপোনালোকে নিজে অলপ আইডিয়া কৰি কিছুমান চেঞ্জেছ কৰিব পাৰে এটো টোটালি আপোনালোকৰ ওপৰত কথা আৰু বহুত প্ৰেছৰাইজে দিব নালাগে বডিৰ ওপৰত যে নাই ওয়েট লুজ কৰিমে যেনেকৈ আছে তেনেকৈ এনজয় কৰিব পাৰে বাট ওয়েট কমিলে বা ফেটছটো কমিলে কি হয় বহুত বেমাৰৰ পৰা বাচিব পাৰে সেইটো কাৰণে ওয়েট লছৰ ওপৰত বেছি ফোকাছ কৰা গৈছে আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো এতিয়ালৈ ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰিব কাৰণ মই হেলথ ৰিলেটেড ভিডিঅ' এনেকৈ বনাই গৈ থাকিম আৰু কিবা টপিক ৰিলেটেড যদি ভিডিঅ' বনাব লাগে কমেণ্টত জনাব মানে ট্ৰাই কৰিম মই সেইটো ভিডিঅ'ৰ সেইটো টপিকৰ ওপৰত ভিডিঅ' বনাবৰ কাৰণে ভিডিঅ'টো শেষ হ'লৈ চোৱাৰ বাবে ধন্যবাদ।